নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি গৈ আছোঁ এঠাইলৈ আৰু ক'লৈ গৈ আছোঁ আপোনালোকক ভিডিঅ'ৰ যোগেদি দেখুৱাবলৈ কৈ আছোঁ। গতিকে চাই থাকক ভিডিঅ'টি সম্পূৰ্ণকৈ। এয়া ফাইনেলি আমি আহি পালোঁ কাহিলীপাৰাত অৱস্থিত ৰেজেন আৰ্ট ৱৰ্কশ্বপ এটাত। ইতিবা সুকন্যা শইকীয়াক লগ পাবলৈ আহিছিলোঁ আৰু তাইক লগ পাই খুব ভাল লাগিল আৰু তাইৰ ল'ৰাকো লগ পালোঁ। বহুত বেছি আশা আছিল তাইক লগ পাবলৈ আৰু সেইকাৰণে আজি লগ পালোঁ। এইবোৰ হৈছে তাইৰ আজিৰ ৱৰ্কশ্বপৰ কাম। মুঠ 47 যে কেণ্ডিডেট মানে জইন কৰিছিলে আৰু এইবোৰ হৈছে ষ্টুডেণ্টবিলাকৰ কাম। খুব সুন্দৰ হৈছে, খুব নিখুঁত হৈছে আৰু এইবোৰ আমি শেষৰ পিনে চালোঁ আৰু খুব ভাল লাগিলে।